হেল্ল' বন্ধুসকল, কেনে আছে? আশা কৰোঁ সকলোৱে ভালে আছে। আজি এটা 9A মোবাইল লৈছোঁ। এইটো কাষ্টমাৰে কমপ্লেইন কৰিছে ল' নেটৱৰ্ক, মানে টাৱাৰ একেবাৰে কম, 1 ঘাট 2 ঘাটমান পাই থাকে। এনেকুৱা মানে আধা কথা ক'লে আধা আহে আৰু আধাই নাহে, এনেকুৱা আনি মোক দিলে। মই চালোঁ, চাই এণ্টেনা যিটো নেটৱৰ্ক এণ্টেনা যিটো আপোনাৰ হেৰিত চাৰ্জিং বৰ্ডত থাকে সেইটো নাই। তাৰপিছতে জাম্পাৰ এটা কৰি লগাই দিলোঁ। এনেকুৱা যদি কাৰোবাৰ মোবাইল এনেকুৱা ল' নেটৱৰ্ক কম পায়, তেতিয়াহ'লে ভালকৈ চেক কৰি পেলাই মই যেনেকৈ লগাইছোঁ এনেকৈ লগাই দিব। লগাই দি চাব টাৱাৰ ফুল হৈ আহি গৈছে। এইটো চাব, মই লগাই দিছোঁ। এইটা টাৱাৰ ফুল টাৱাৰ আহিছে।